Hey guys, good morning and welcome back to my new vlogs. Aru 2023 eya hobo prothom to vlogs aru apnaloke jodi sai bhal pai like share comment subscribe koribo aru aji belek content or upor hobo goi ase video tu aru jone sound system solam bole bhabi ase teolokor babe all of informative hobo he okon guys aha koru সকলে ভালে গখলে আছে বুলি বস্তুটো দেখাৱাৰ আগতে ফডি ললো আপোনালোকক আৰু এই হৈছে এই সাউন্ড সিস্টেম আৰু ইয়াত কিমান কিলোৱাটৰ স্পিকাৰ লগা আছে আপোনালোকক খডি ফেলে কৈ দি আছো মালিক আহি আছে আৰু ইয়াত আছে মেচিন কেইটা এইটো 3 কিলোৱাটৰ এটা 2 কিলোৱাটৰ আৰু স্টুডিও মাস্টাৰ হয় মেচিন কেইটা চালক আপোনালোকে স্টুডিও মাস্টাৰ হয় দুটা স্টুডিও মাস্টাৰ এয়া লজৰা দুটা আছে ল আৰু এইজৰা হাই এসো কিমান টকা গল আপোনালোকক খডি ফেলে আপোনালোকক ভালকে কৈ আছো আৰু আপোনালোকে ভিডিওটো চাই থাকক হাইজৰাত লগা আছে 600 আৰু লজৰাত বহা আছে 1000 হাইজৰাত গৈছে হাইয়ে লয়ে গৈছে 81000 খৰচ আৰু মেচিন কেইটাত গৈছে 45000 3 কিলোৱাটত আৰু 2 কিলোৱাটত গৈছে 35000 আৰু মিক্সাৰ বৰ্ডৰ বিলা এক্সট্ৰা তো গাইস এতে সেটআপ কৰা আছে কি 600 কে লগা আছে 600 হেৰি লগা আছে স্পিকাৰ আৰু এতে 1000 লগা আছে আৰু এতে 2 কিলো আৰু ইটো 3 কিলোৰ মেচিন আছে স্টুডিও মাস্টাৰ হয় আৰু এখানে মিক্সাৰ বৰ্ড আৰু যদি কোনোবাই সাউন্ড সিস্টেম ভাৰত নিম বুলি ভাবিছে ফোন নাম্বাৰটো স্ক্ৰিনত দি ৰাখিছো আৰু ডেসক্ৰিপচনত দি ৰাখিছো মা সাউন্ড সিস্টেম আপোনালোকে সৰলি আখে-পাখে যিখিনি এৰিয়া আছে সেইখিনি এওঁলোকে দিব হে যদি কোনোবাক লাগে ফোন মাৰি কন্টাক্ট কৰি বুকিং কৰি লওক এওঁলোকৰ সাউন্ড সিস্টেমৰ লগতে আছে গাহৰি ফাৰ্ম মানে ফাৰ্মে আৰু একদম খাতৰনাক ফাৰ্ম চাইলক এয়া এটা আছে 5টা এটা চিউৰি আৰু এটা গুন্ডা আৰু 3টা খাহি 5টা আৰু ইফালে আছে দুটা হেৰি ফুৰা মানে খাহি আৰু এটা পাঠি ফৰি আৰু আছে মাইকেজনী এওঁলোকৰ খাব দানা দিছে খাব নোৱাৰি খাই একদম বমি কৰি দিছে ইয়া বমি আৰু দিস ইজ মালিক আৰু মাইকেটা দেখাইছো প্ৰায় 1.5 কুইণ্টেলৰ আছৰাছৰি হ'ব পাৰে হ'ব কি জানি বৈধ গাও হৈছে অকণমান পিছত দেখাইছো এতিয়া মাইকেজনী চাবলৈ গৈছো মাইকেজনী বেলেগ জায়গাত ৰাখিছে এতিয়া আৰু গাভী নিছে মানে ভিতৰত থবলৈ জায়গা নাই ৰুম নাই সেই কাৰণে বাহিৰত ৰাখিছে আৰু মাইকেজনী এইবাৰলৈকে 3বাৰ হ'ব পোৱালি দিয়া সেই ডাঙৰ গিটা যে দেখাইছিলো সেই হল ফাৰ্স্ট জাউৰি আৰু সেকেন্ড টাইমৰ সেই গিটা সৰু গিটা এইবাৰ থাৰ্ড জাউৰি আৰু এইগিটা এইটো মাইকে বৈধ গা হৈছে দে ওখ হৈছে আৰু জিবাখৰ এনেকে ওলাই থাকে ইয়া জিবা এনেকে ওলাই থাকে এই কি খবৰ আছে না ভালে এইজনী মাইকীজনী এতিয়া দানা খাইছে সেইকাৰণে থিয় হ'ব পৰা নাই বহুত গা হৈছে ন ফার্স্ট টাইম দিছিলে 12 জনী সেকেন্ড টাইমত পোৱালি দিছিলে 11টা ফার্স্ট টাইমত দিছিলে 13টা এতিয়া বা কিমান দিয়ে খদিল কিমান দিয়ে আৰু আজিৰ ভিডিও যদি চাই ভাল পালে লাইক শেয়াৰ কমেন্ট সাবস্ক্ৰাইব কৰিবলৈ নেপাহৰিব আৰু এই ভিডিওটো এই কাৰণে এটাচ কৰিলো কি সাউন্ড সিস্টেমৰ লগতে গাহৰি ফাৰ্ম এওঁলোকৰ আছে সেই কাৰণে এই ভিডিওটো বনাই দিলো আৰু আপোনালোকে যদি ভাল পায় লাইক শেয়াৰ কমেন্ট সাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি থব আৰু আজিলৈ বাই বাই।